এইখিনি মই পিঁয়াজ বইল কৰি ল'লোঁ। একচুৱেলি বইল কৰি ল'লে টেষ্টটো বেছি ভাল আহে। আৰু এয়া মই কাজু তিয়াই থৈছোঁ, এইখিনি মই পেষ্ট বনাই ল'ম এতিয়া। আৰু এয়া চাওক, কাজু পেষ্টটো মই বনাই ল'লোঁ। কাজুটো মই মিক্সিত গ্ৰাইণ্ড কৰি ল'লোঁ। আৰু এয়া চিকেন মেৰিনেট কৰি থোৱা চিকেনখিনি, দৈ ইমান নাছিলে, মই অলপেই দৈ এড কৰিছোঁ। আৰু মোৰ কেৰাহীও গৰম হৈ গ'ল, ইয়াত মই এতিয়া এড কৰিম ৰিফাইণ্ড তেল। এইখিনি মই গোটা গৰম মচলাখিনি দিলোঁ আৰু এয়া হৈছে। এতিয়া মই ইয়াত দিম মই বনাই থোৱা পিঁয়াজৰ পেষ্ট। একচুৱেলি মই পিঁয়াজটো মিক্সিত গ্ৰাইণ্ড কৰি লৈছোঁ, গ্ৰাইণ্ড কৰি ল'লে গ্ৰেভিটো ভাল আহে। তো এয়া মই পিঁয়াজ এড কৰি ল'লোঁ। আৰু আমি পিঁয়াজটো আমি বেছি ৰঙা হোৱালৈকে ফ্ৰাই কৰিব নালাগে, একদম অলপমান ফ্ৰাই হওঁতেই আমি ইয়াত আদা নহৰু পেষ্টটো এড কৰি দিম। ইয়াত দেখিছে মই একদম ৰঙা হ'ব নাই দিয়া, তো অলপেই দিছোঁ। এতিয়া মই এড কৰি দিম ইয়াতে আদা নহৰু পেষ্টটো। মই আঢ়ৈ চামুচ এড কৰিছোঁ আদা নহৰু পেষ্ট, য'ত কি মোৰ চিকেন আছে হাফ কেজি। তো এইখিনি আমি ভালদৰে ফ্ৰাই কৰি ল'ম যাতে আদা নহৰু স্মেলটো থাকি নাযাওক, কেঁচাৰ স্মেলটো। তো ভালধৰণে আমি গেছটো ফুল ফ্লেমত দি ফ্ৰাই কৰিম। নাও এতিয়া মই ইয়াত এড কৰি দিম মই মেৰিনেট কৰি থোৱা চিকেন। আৰু একচুৱেলি মোৰ দৈটো বহুতেই কম হৈছিলে, তো মই অলপেই দিব পাৰিলোঁ। লকডাউনো চলি আছে আৰু দৈও নাপালোঁ পিছে বিচাৰি। তো এইখিনি এতিয়া আমি ফ্ৰাই কৰিম ভালধৰণে, ফুল ফ্লেমতে মই এতিয়া ফ্ৰাই কৰিম। তাৰপিছত ঢাকোঁতেহে আমি ফ্লেমটো মিডিয়াম কৰি ল'ব লাগিব। তো এইখিনি আমি ফ্ৰাই কৰি ল'ম। তো এয়া মই ঢাকি মেলি মানে অলমষ্ট হৈছে চিকেনটো। এয়া দেখিছে গ্ৰেভিটো ধুনীয়া হৈছে এইখিনি। আৰু এইটো ৰেচিপি ইমান টান নহয়, বহুত ইজি হয়, খাবও বহুত টেষ্টি লাগে। তো এয়া মোৰ চিকেন অলমষ্ট হৈছে। নাও মই ইয়াতে এড কৰিম মই বনাই থোৱা কাজুৰ পেষ্টটো, যাতে মানে কাজুৰ স্মেলটো থাকি নাযাওক। আমি সেইটো কাৰণে চিকেনটো 80% হওঁতে আমি এইখিনি পেষ্টটো এড কৰিম। তাৰপিছত আমি 10 মিনিটমান এইটো ঢাকি থৈ দিম একদম লো ফ্লেমত। তো ক্ৰীমখিনি এড কৰি আমি 2 মিনিটমান গেছতে থ'ম লৰাই মেলি, আপোনালোকক মই দেখাম লাষ্টত। তো এয়াই হৈছে চিকেন কৰ্মাৰ ৰেচিপি আৰু খাবও বহুত টেষ্টি হৈছিলে। আশা কৰিলোঁ আপোনালোকে মোৰ ভ্লগটো চাই ভাল পালে। যদি ভাল পাইছে তেতিয়াহ'লে মোৰ চেনেলটো লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব।